আজি আমি আলোচনা কৰিম কোভেলেন্ট বন্ড অৰ্থাৎ সহযোজী বান্ধনী কোভেলেন্ট বন্ড সহযোজী বান্ধনী এতিয়া what is mean by covalent bond সহযোজী বান্ধনী মানে কি by mutual sharing of electrons of elements in a molecule can form a covalent bond অৰ্থাৎ সমসংখ্যক ইলেক্ট্ৰনৰ ভাগ বতৰণৰ ফলত সৃষ্টি হোৱা বান্ধনীক আমি সহযোজী বান্ধনী হিচাপে বিবেচনা কৰা যায় এতিয়া আমি এই ডেফিনেশনটো উদাহৰণ সহায়ত অৰ্থাৎ এক্সাম্পলৰ সহায়ত যদি আমি চোৱা যায় তেতিয়া আমাৰ বেছি সুইটেবল হ'ব অৰ্থাৎ ফলদায়ক হ'ব এতিয়া যদি আমি H2 মলিকিউলটো চাওঁ H2 হলে আমাৰ কি হ'ব H plus H এতিয়া হাইড্ৰোজেনৰ আমাৰ যোজক খলত অৰ্থাৎ বহিতক খলত এটা ইলেক্ট্ৰন থাকে আৰু এই হাইড্ৰোজেনৰ কি থাকে এটা ইলেক্ট্ৰন থাকে যদি হাইড্ৰোজেনে এই হাইড্ৰোজেনৰ সৈতে ইলেক্ট্ৰনৰ যদি ভাগ বতৰা কৰে তেতিয়া ই আমাৰ হিলিয়ামৰ বিন্যাস পাব একেদৰে ইও আমাৰ কি পাব হিলিয়ামৰ বিন্যাস পাব অৰ্থাৎ আমি যদি চোৱা যে H এইটো হল এটা হাইড্ৰোজেনৰ ইলেক্ট্ৰন অৰ্থাৎ যোজক ইলেক্ট্ৰন এইটো হ'ব আমাৰ বেলেগ হাইড্ৰোজেন এটমটো বা পৰমাণুটোৰ যোজক ইলেক্ট্ৰন এতিয়া এনেকুৱাকৈ যদি ভাগ বতৰা কৰে তেতিয়া 1 2 অৰ্থাৎ হাইড্ৰোজেন এই হাইড্ৰোজেনটো হিলিয়ামৰ বিন্যাস পালে অৰ্থাৎ পুষ্টিৰ বিন্যাস একেদৰে এই হাইড্ৰোজেনটো আমাৰ কি পাব যদি এনেকুৱাকৈ আহে 1 2 অৰ্থাৎ পুষ্টিৰ বিন্যাস এটা পাব গতিকে তাৰ ফলত আমাৰ কি হ'ব এটা বান্ধনীৰ সৃষ্টি হ'ব সিঙ্গল বন্ড প্ৰডিউসড হ'ব H সিঙ্গল বন্ড H অৰ্থাৎ ইয়াত আমাৰ দুটা ইলেক্ট্ৰন আছে এটা ইলেক্ট্ৰন আছে আমাৰ এই হাইড্ৰোজেনৰ আৰু বেলেগ ইলেক্ট্ৰনটো আমাৰ এই হাইড্ৰোজেনৰ আছে গতিকে এনেকুৱাকৈ আমাৰ H2 মলিকিউলটো প্ৰডিউসড হয় তাৰমানে কি হৈছে এই বন্ডটো ফৰ্ম হোৱাৰ ক্ষেত্ৰত এই বান্ধনীটো সৃষ্টি হোৱাৰ ক্ষেত্ৰত আমাৰ দুটা এলিমেন্ট অৰ্থাৎ হাইড্ৰোজেনে সমসংখ্যক ইলেক্ট্ৰন ভাগ বতৰা কৰিছে অৰ্থাৎ এই হাইড্ৰোজেনো এটা দিছে আৰু এই হাইড্ৰোজেনটো আমাৰ এটা ইলেক্ট্ৰন দিছে নেক্সট আমি চাও Cl2 মলিকিউল আমাৰ Cl2 মলিকিউলটো কেনেকুৱাকৈ উৎপন্ন হয় এটা Cl plus Cl আমি ক্লোৰিনৰ ভ্যালেন্স ক্লোৰিনৰ ইলেক্ট্ৰনৰ বিন্যাস জানো 2H7 ইয়াত হ'ব 2H7 তাৰমানে বহিৰ্তম কক্ষত কিমানটা ইলেক্ট্ৰন আছে 7টা ইয়াৰ আউটাৰ মোস্ট সেলত কিমান ইলেক্ট্ৰন আছে 7 আছে তাৰ মানে আমাৰ কি হ'ব ক্লোৰিনৰ ভ্যালেন্স ইলেক্ট্ৰন কিমান হ'ব 7 ক্লোৰিনৰ ভ্যালেন্স ইলেক্ট্ৰন 7 এতিয়া আমি সকলোৱে অক্টেট ৰুল জানো সকলোবিলাক এলিমেন্টে তাৰ আউটাৰ মোস্ট সেলত 8 ইলেক্ট্ৰন কৰিব বিচাৰে গতিকে এই ক্লোৰিনটোৰ লগত যদি এই ক্লোৰিনে এটা ইলেক্ট্ৰনৰ ভাগ বতৰা কৰে অৰ্থাৎ শেয়াৰিং কৰে তেতিয়া কি হৈ যাব 7 plus 1 8 হ'ব সিমিলাৰলি ইও যদি আমাৰ এটা ইলেক্ট্ৰন এই ক্লোৰিনৰ লগত শেয়াৰিং কৰে তেতিয়া আমাৰ কিমান হৈ যাব ইয়াৰো 8 হ'ব যা শেয়াৰে কৰিছে ডোনেট কৰা নাই করে টোটাল আমার কি হব 1 2 দুটা টোটাল শেয়ারিং ইলেকট্রন হব গতিকে ইয়ার যদি আমি ইলেকট্রন ডট পিকচার অর্থাৎ ইলেকট্রন বিন্দু চিত্র যদি আঁকিব যাও Cl ভ্যালেন্স ইলেকট্রন 7 আছে 3 4 5 6 7 এইটো ক্লোরিনৰ 7 ইলেকট্রন যোজক ইলেকট্রন 1 2 3 4 5 6 1 অর্থাৎ তিনিটা পেয়ার হয়েছে এটা পেয়ার দুটা পেয়ার তিনিটা পেয়ার আৰু এটা ফ্রি ইলেকট্রন আছে এইবার একেদৰে
এই ক্লোরিনৰ আমাৰ 7 আছে 1 2 3 4 5 6 7 গৰে কি হ'ল এনেকুৱাকৈ যদি এইটো ইলেক্ট্ৰন ভাগ বতৰা লয় তেতিয়া 7 + 1 8 হ'ব অৰ্থাৎ অক্টেটটো ফুলফিল হ'ব একেদৰে এই ক্লোৰিনটো যদি আমাৰ এই ইলেক্ট্ৰনটো লয় তেতিয়া আমাৰ কি হ'ব অক্টেটটো এই ক্লোরিনৰ ফুলফিল হ'ব 1 2 3 4 5 6 7 8 হ'ব গতিকে এটা কথা মনত ৰাখিবা এইটো আমাৰ সিঙ্গল ইলেক্ট্ৰন ইয়াৰ পিয়াৰৰ পৰা এই পিয়াৰত থকা ইলেক্ট্ৰন কিন্তু শেয়াৰ নকৰিব গতিকে কৰিব যেতিয়া ইয়াতো যদি দুটা থাকে ইয়াতো আমাৰ দুটা থাকিলে তেতিয়া হলে শেয়াৰ কৰিব কিন্তু এটা সিঙ্গলে এটা পিয়াৰৰ থকা ইলেক্ট্ৰনৰ লগত শেয়াৰ নকৰে গতিকে এতিয়া কি হলে Cl এই দুটা ইলেক্ট্ৰন হব আমাৰ ভাগ বতৰণত ব্যৱহাৰ হৈছে শেয়াৰিংত ব্যৱহাৰ হৈছে ইকুৱেল শেয়াৰিং হৈছে এইটো ক্লোৰিনে 1 ইলেক্ট্ৰন পাৰ্টিসিপেট কৰাইছে এই Cl 1 ইলেক্ট্ৰন পাৰ্টিসিপেট কৰাইছে গতিকে Cl ইয়াৰ আমাৰ কি হ'ব এইবিলাক ইলেক্ট্ৰন এনেকুৱাকে থাকি যাব এইবিলাক ইলেক্ট্ৰনক আমি লোন পেয়াৰ বুলি কনসিডাৰ কৰি মনাবদ্ধ ইলেক্ট্ৰন যুগ্ম হিচাপে কনসিডাৰ কৰা যায় লোন পেয়াৰ হিচাপে কনসিডাৰ কৰা যায় আৰু এই ইলেক্ট্ৰন দুটা এই বন্ধনীটোত আমাৰ বন্ডটো দুটা ইলেক্ট্ৰন আছে এই দুটা ইলেক্ট্ৰনক বন পেয়াৰ বুলি কনসিডাৰ কৰা যায় অৰ্থাৎ যিবিলাক ইলেক্ট্ৰনে বন্ড ফৰ্মেশনত পাৰ্টিসিপেট কৰে সেইবিলাক ইলেক্ট্ৰনক আমি বন্ডিং ইলেক্ট্ৰন পেয়াৰ বুলি বিবেচনা কৰিম আৰু যিবিলাক ভ্যালেন্স ইলেক্ট্ৰনে বন্ড ফৰ্মেশনত পাৰ্টিসিপেট নকৰে ভ্যালেন্স মানে যোজক ইলেক্ট্ৰনে সেইবিলাক আমাৰ লোন পেয়াৰ ইলেক্ট্ৰন হিচাপে থাকি যাব গতিকে এইটো হ'ব আমাৰ Cl2 মলিকুলটোৰ ইলেক্ট্ৰন ডট পিকচাৰ এতিয়া আমি যদি N2 মলিকুলটোৰ চাব যাওঁ N2 হোৱাৰ লগে লগে N + N নাইট্ৰজেনৰ আমাৰ নাইট্ৰজেন কিমান এটমিক নাম্বাৰ 7 হলে 25 ইয়াতো আমাৰ কি হ'ব 25 গতিকে আমাৰ ভ্যালেন্স ইলেক্ট্ৰন আউটাৰ মোস্ট সেলত কিমানটা ইলেক্ট্ৰন আছে 5টা গতিকে এই নাইট্ৰজেনে ইয়াৰ অক্টেট ফুলফিল যদি কৰিব লাগে তেতিয়া তিনিটা ইলেক্ট্ৰনৰ প্ৰয়োজন 5 + 3 = 8 সিমিলাৰলি এই নাইট্ৰজেনক আমাৰ কিমান লাগে তিনিটা লাগে গতিকে ইয়াৰ ভ্যালেন্স ইলেক্ট্ৰন 5 ভ্যালেন্স ইলেক্ট্ৰন 5 গতিকে যদি এই নাইট্ৰজেনৰ লগত তিনিটা ইলেক্ট্ৰনৰ ভাগ বতৰা অৰ্থাৎ শেয়াৰিং কৰে 5 + 3 = 8 হ'ব একেদৰে এই নাইট্ৰজেনটোও আমাৰ তিনিটা ইলেক্ট্ৰন শেয়াৰিং কৰিব সো 5 + 3 = 8 হ'ব গতিকে আমি যদি ইলেক্ট্ৰন ডট পিকচাৰটো ড্ৰ কৰিব লাগে নাইট্ৰজেন তিনিটা হ'ব লাগিব N গতিকে আমি এই তিনিটা ইলেক্ট্ৰন ইয়াত দিলো এই নাইট্ৰজেনটোৰ বাবে এই তিনিটা ইলেক্ট্ৰন আমি ইয়াত দিলো আৰু বাকি কিমানটা থাকিব দুটা থাকিব এই নাইট্ৰজেনৰ বাবে আমাৰ 1 2 3 4 5 পাঁচটা হ'ব গতিকে এনেকুৱাকৈ আমাৰ শেয়াৰ কৰিলে 5 + 3 = 8 হ'ল একেদৰে আমাৰ 5 + 5 1 2 3 4 5 5 + 3 = 8 হ'ব গতিকে এইখিনিত আমাৰ নাইট্ৰজেন এটমৰ মাজত টোটাল শেয়াৰিং ইলেক্ট্ৰন কিমান হৈছে 1 2 3 4 5 6 গতিকে নাইট্ৰজেনৰ মাজত আমাৰ কি বন্ড প্ৰডিউস হ'ব ট্ৰিপল বন্ড প্ৰডিউস হ'ব অৰ্থাৎ N ট্ৰিপল বন্ড N আৰু নাইট্ৰজেনত এইটো আমাৰ কি আছে এইটো আমাৰ শেয়াৰিংত এই ইলেক্ট্ৰন জৰ শেয়াৰিংত ব্যৱহাৰ হোৱা নাই গতিকে ইয়াত আমাৰ লোন পেয়াৰ হিচাপে থাকি যাব অনাবদ্ধ ইলেক্ট্ৰন যুগ্ম হিচাপে থাকি যাব ইয়াতো একেদৰে আমাৰ নাইট্ৰজেনত লোন পেয়াৰ হিচাপে থাকি যাব অৰ্থাৎ অনাবদ্ধ ইলেক্ট্ৰন যুগ্ম হিচাপে আমাৰ থাকি যাব গতিকে আমি এনেকুৱা ধৰণে মলিকুল বিলাকৰ ইলেক্ট্ৰন ডট পিকচাৰ অৰ্থাৎ ফুটচিত্ৰ ইলেক্ট্ৰন ফুটচিত্ৰ আঁকিব পৰা যায় এই ফুটচিত্ৰটো অতি প্ৰয়োজন হয় গতিকে জাস্ট আমাৰ কি হয় যিবিলাক মলিকুলে অক্টেটটো ফুলফিল কৰিব পাৰে সেইবিলাকে একচুয়ালি আমাৰ অক্টেটটো ফুলফিল কৰিব বিচাৰে ইলেক্ট্ৰন শেয়াৰিংৰ সহায়ত গতিকে আমাৰ কোভ্যালেন্ট বন্ডৰ আমি এইবিলাক এক্সাম্পল হ'ব H2 মলিকুল
বা Cl2 মলিকুল হওক বা N2 মলিকুল হওক এই সকলোবিলাকে আমাৰ ইলেক্ট্ৰনৰ সমসংখ্যক ভাগ বতৰণৰ দ্বাৰা বা ইকুৱেল শেয়াৰিঙৰ দ্বাৰা মলিকুলবিলাক প্ৰডিউচ কৰিছে আৰু তাৰ ফলত আমাৰ কোভেলেন্ট বন্ড প্ৰডিউচ হৈছে এটা এলিমেন্টৰ মাজত নাইট্ৰজেনৰ মাজত একেদৰে হাইড্ৰজেনৰ মাজত একেদৰে আমাৰ Cl ৰ মাজত